হেল্ল' এভৰিৱান, আজি মই আপোনালোকলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'ত মই পানীত কি কি ফুল সহজে লগাব পাৰি তাকে শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। পানীত আচলতে বিভিন্ন ধৰণৰ ফুল লগাব পাৰি, খুব সহজতে গ্ৰ' হৈ যায়, দেখিবলৈও খুব ধুনীয়া লাগে। মই আগতেও এটা ভিডিঅ' দিছিলোঁ, আপোনালোকে সেইটো চাব পাৰিব, মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম। এই ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টো কৰিব, আৰু কাষতে থকা বেল আইকনতো ক্লিক কৰিব যাতে আপোনালোকে মোৰ নতুন ভিডিঅ'বোৰ পাই থাকে। আহকচোন এতিয়া চাওঁ মই কি কিনো লগাইছোঁ। মই এইটো বটলত ড্ৰেচিনা লগাইছোঁ, ইয়াত দুজাতৰ ড্ৰেচিনা লগাই দিছোঁ। শিপাবোৰ আহিলেই খুব ধুনীয়া হৈছে, খুব সহজতে শিপা ওলাই যায়। আপোনালোকে পানীত লগাবলৈ হ'লে আগ অংশৰ ডালবোৰ ল'ব সদায়, আৰু ভাল ভাল ডাল ল'ব, তেতিয়া খুব ধুনীয়াকৈ গ্ৰ' কৰিব। মই একেলগতে গোটেইকেইডাল বান্ধি থৈছোঁ ৰছীৰে, খুব ভাল লাগে পানীৰ ইনডোৰ প্লেণ্টবিলাক। আপডালো একেবাৰে কম হয়। ইয়াত মই স্নেক প্লেণ্ট লগাইছোঁ, স্নেক প্লেণ্টটো খুব সহজ লগাবলৈ, স্নেক প্লেণ্টবোৰো খুব ধুনীয়া হয়, বায়ু বিশুদ্ধ কৰে স্নেক প্লেণ্টবিলাকে। এইজোপা মই মাৰ্বল মানি প্লাণ্ট লগাই থৈছোঁ, বহুত দিন হ'ল মাৰ্বল মানি প্লাণ্টজোপা খুব ধুনীয়াকৈ গ্ৰ' কৰে মানি প্লাণ্টবোৰ। যিকোনো ধৰণৰ মানি প্লাণ্ট আপোনালোকে পানীত লগাব পাৰে ইনডোৰত ৰাখিবৰ বাবে। ইয়াত মই ফিলাডেণ্ড্ৰন লগাই দিছোঁ, এই ফিলাডেণ্ড্ৰনো খুব ধুনীয়া হয়, যিকোনো ফিলাডেণ্ড্ৰন আপোনালোকে লগাব পাৰিব। ইয়াতো শিপা আহি গৈছে, আপোনালোকে লগালে এটাই মন কৰিব আপোনালোকে 10 দিন বা 15 দিনৰ অন্তৰে অন্তৰে পানীখিনি চেঞ্জ কৰি দিব, আৰু অলপ পোহৰ পৰা খিৰিকীৰ কাষত আপোনালোকে গ্লাছৰ বটল বা জাৰবিলাক ৰাখিব, তেতিয়া আপোনালোকৰ ফুলবিলাক খুব ধুনীয়া হৈ থাকিব। আৰু মাজে মাজে পাতবিলাক আপোনালোকে ধুই বালি ধূলিবোৰ আঁতৰাই দিব, তেতিয়া দেখিবলৈও খুব ধুনীয়া লাগিব। এইজোপা মই লাকি বেম্বো দি থৈছোঁ, এইজোপাৰো শিপা ওলালে, খুব সহজতে শিপা ওলাই যায় এইজোপাৰো। এইজোপা মোৰ ডিফেনবেচিয়া মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ, এতিয়া শিপা পূৰা ওলাই গৈছে, খুব ভাল লাগে ডিফেনবেচিয়াবিলাকো পানীত। এইজোপাও লাকি বেম্বুৱে হয়, আচলতে এইবিলাক ড্ৰেচিনা প্ৰজাতিৰে হয়, খুব সহজ এইবিলাক লগাবলৈ, সেউজীয়া আৰু অকণমান হালধীয়া ৰঙৰ হয়। এইজোপা মোৰ আগৰে লাকি বেম্বুজোপা মই এতিয়া এটা কাপত ৰাখি দিছোঁ। এনেদৰে মই ইনডোৰ প্লেণ্ট লগাওঁ পানীত, খুব সহজ, আপোনালোকে অতি সহজতে কম কষ্টতে লগাই ল'ব পাৰিব আৰু ধুনীয়াকৈ আপোনালোকৰ ঘৰখন সজাব পাৰিব। খুব ভাল লাগে দেখিবলৈ, মনটো ফ্ৰেছ কৰে এই গছবিলাকে, আমাৰ দুখ ভাগৰ এইবিলাকো আঁতৰাই পেলায়। এইপিনেও মই এটা ফুলদানি বটল বনাইছিলোঁ, পুনৰ কৈছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টো কৰিব, আৰু যদি কিবা সুধিবলগীয়া থাকে মোক কমেণ্টত সুধিব পাৰিব, মই আপোনালোকৰ উত্তৰ দি যাবলৈ চেষ্টা কৰিম। আজিলৈ আহিছোঁ।